BTCত ৰাজ্যপাল শাসনৰ বিৰুদ্ধে কৰা আবেদন খাৰিজ গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছে আবেদন BTCত অব্যাহত থাকিব ৰাজ্যপাল শাসন আমি জনাব বিচাৰিছো বাতৰিৰ আৰম্ভণিতে এক ৰাজনৈতিক জগতৰ এক গুৰুত্বপূৰ্ণ খবৰ BTCত ৰাজ্যপাল শাসনৰ বিৰুদ্ধে কৰা আবেদন খাৰিজ গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছে আবেদন BTCত অব্যাহত থাকিব ৰাজ্যপালৰ শাসন So, hey, Gurutopura Baturitu, BTCত Rajyapal Shasanor Biruddhe Kora Abedon Kharij. Guwahati Uccha Nyayalaye Kharij Korise ei Abedon. BTCত Obyahoto Thakibo Rajyapalor Shasan. Ami Janai Asu ek Gurutopurno Baturi. Baturir Arambhonite Dibole Ulaisu ek Rajonitik Jagotor ek Gurutopurno Khobor. BTCত Rajyapal Shasanor Biruddhe Kora Abedon Kharij. Guwahati Uccha Nyayalaye Kharij Korise Abedon. BTCত Obyahoto Thakibo Rajyapalor Shasan. গুৱাহাটী উচ্চ ন্যায়ালয়ত BTCৰ টেৰিটৰিয়েল কাউন্সিলৰ উপাধ্যক্ষ আৰু এজন কাৰ্যবাহী সদস্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গভৰ্ণৰে যোৱা 27 এপ্ৰিল 2020ত BTCৰ শাসনভাৰ তেওঁৰ হাতলৈ নিয়াৰ যিটো অৰ্ডাৰ সেইটো চেলেঞ্জ কৰি এখন ৰিট আবেদন দাখিল কৰিছিল 29 এপ্ৰিল 2020 আৰু সেইখনৰ পৰৱৰ্তী সময়ত কোকৰাজৰ সাংসদ নবশৰণীয়া আৰু UPLৰ এজন সদস্যই তাত ইণ্টাৰভেনাৰ হিচাপে সোমায় আৰু এইটো তেওঁ গভৰ্ণৰৰ যিটো অৰ্ডাৰ চেলেঞ্জ কৰিছে সেইটো গভৰ্ণৰ ছাপৰ্টত তেওঁলোকৰ যুক্তিও প্ৰদৰ্শন কৰে বিগত প্ৰায় ডেৰ মাহ ধৰি এই কেছটোৰ শুনানি হৈছিল যোৱা 18/6/2020ত এইটো শুনানিটো সমাপ্ত হয় পৰৱৰ্তী সময়ত জাজমেণ্টৰ কাৰণে ফিক্স হয় আৰু এই কেছটো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অচিন্ত মল্ল বুজৰ বৰুৱাৰ কোৰ্টত শুনানিটো হৈছিল গ্ৰীষ্মকালীন বন্ধৰ বাবে জাজমেণ্টটো স্থগিত ৰাখিছিল আৰু আজি গ্ৰীষ্ম বন্ধ খোলাৰ লগে লগে উচ্চ ন্যায়ালয়ে ইয়াৰ ৰায়দান কৰে আৰু ৰায়দানটোত আবেদনখনত ৰিট আবেদনখনত যিটো প্ৰেয়াৰ কৰিছিল যে তেওঁলোকক গভৰ্ণৰে যিটো অৰ্ডাৰ সেইটো অবৈধ ইলিগেল বুলি বা ছিক্স ডলৰ গণ্ডিৰ ভিতৰত নহয় বুলি কৈছিল আৰু তেওঁলোকক BTCৰ শাসনভাৰ পুনৰ চলাবলৈ নিৰ্দেশ দিয়াৰ বাবে তেওঁলোকে প্ৰেয়াৰ কৰিছিল আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে এই প্ৰেয়াৰটো সম্পূৰ্ণভাৱে ৰাকেশ কৰিছে তেওঁলোকৰ ৰিট আবেদনখন খাৰিজ কৰিছে আৰু ইয়াৰ পৰা এইটো সূচাইছে যে গভৰ্ণৰৰ যদি শাসন 27 এপ্ৰিলত গভৰ্ণৰ ৰৈছিল সেইটো পৰৱৰ্তী ছমাহৰ কাৰণে যদিহে তাৰ আগতে ইলেকশ্যন নহয় সেইটো বাহাল থাকিব আৰু ছমাহৰ আগতে যদি ইলেকশ্যন নহয় তেতিয়াহ'লে পৰৱৰ্তী সময়ত গভৰ্ণৰৰ শাসন আকৌ ছমাহলৈ বৃদ্ধি কৰিব পাৰিব কিন্তু তাৰ আগতে অসম বিধানসভাই গভৰ্ণৰৰ যিটো শাসনভাৰ লোৱাৰ সিদ্ধান্ত সেইটোক তেওঁলোকে এপ্ৰুভ কৰিব লাগিব আৰু কোৰ্টেও এইটো অবজাৰ্ভ কৰিছে যে যিহেতু তেওঁলোকে উচ্চ ন্যায়ালয়ত তেওঁলোকৰ কাৰ্যকাল 27 এপ্ৰিললৈকে আছিল আৰু তেওঁলোকে 27 এপ্ৰিলৰ আগত কোৰ্টত এপ্ৰ'চ কৰা নাই ইতিমধ্যে তেওঁলোকে কোনো কাৰণত গভৰ্ণৰে 27 তাৰিখে সন্ধিয়া কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত তেওঁৰ হাতলৈ নিয়াৰ পিছত তেওঁলোকৰ যিহেতু কোনো ধৰণৰ তেওঁলোকে তাত কাৰ্য কৰি থকা নাই তেওঁলোকৰ ইতিমধ্যে ফাংটাচ অফিচিয় হৈ গৈছে আৰু তেওঁলোকে তাত পৰৱৰ্তী সময়ত যিহেতু 29তে তেওঁলোকে এপ্ৰ'চ কৰিছিল গতিকে তেওঁলোকৰ তেনেকুৱা ধৰণৰ কোনো ছাবষ্টেঞ্চিভ ৰাইট মেণ্ডামাচ বিচাৰি গুৱাহাটী হাইকোৰ্টৰ ভিতৰত হাইকোৰ্টে আইনৰ গণ্ডিৰ ভিতৰত দিব পৰা নাযাব বুলি কোৰ্টত অৰ্ডাৰ উল্লেখ কৰিছে